যদি 10,000 টকাটো গিৰিয়েকে খাই দিলে হয়নে বহুতৰ অরুণোদয়ক পুৰুখে লৈ যায় গটিকে এতিয়া মই সব জায়গাতে আই সকলক কৈছো যে আমি পুৰুষৰ কাৰণে বেলেগ আসনি দিম মহিলাৰ আসনিত পুৰুখে হাত দিব নালাগে মহিলাৰ বেলেগ পুৰুষৰ বেলেগ ঠিক আছে যি সকল মহিলাই এই 10,000 টকাটোৰ খত ব্যৱহাৰ কৰিব পিছত তেওঁলোকক মই আৰু 15,000 টকা তেওঁলোকৰ বেংক একাউণ্টত মই ভৰাই দিম এতিয়া আপোনালোকে চিন্তা কৰক আগত চৰকাৰ আছিল অৰুণোদয় নাছিল আগত চৰকাৰ আছিল ৰেচন কাৰ্ড নাছিল আগত চৰকাৰ আছিল চিৰাঙত 550 কোটি টকাৰ কাম হোৱা নাছিল বাসুগাঁৱত অভাৰব্ৰিজো হোৱা নাছিল ষ্টেডিয়ামো হোৱা নাছিল আজি কিয় হৈছে ভৱিষ্যতে যিমানে পদুম আৰু ট্ৰেক্টৰক ভোট দিব যেনেকে জাৰ্চি গৰু খিলাৰে গাখীৰ ওলায় তেনেকে অসমত বিকাশৰ গাখীৰ ওলাই থাকিব বিকাশৰ গংগা নামি থাকিব এতিয়া কিছুমান মানুহে ঘূৰি ফুৰে মিটিং কৰে ভোট দিয়ক বুলি কয় ভোট দিব পাৰিব কিন্তু গাখীৰ নোলাব কিন্তু ট্ৰেক্টৰ আৰু পদুমক ভোট দিলে গাখীৰে গাখীৰ ওলাব সেইটোৱে হৈছে আটাইতকৈ ডাঙৰ কথা শ্ৰদ্ধাৰ আইসকল দেউতাসকল আমাৰ ইয়াতে কিমান আইসকল আহিছে যোন আত্মসহায়ক গোটৰ সদস্য কিমান আছে চাওঁ হাত ডাঙক আচ্ছা চবে আত্মসহায়ক গ্ৰুপ আছে আছে পিছফালে হাত ডাঙা নাই আছে নে নাই গছ ৰুলে কোনে কোনে গছ ৰুলে হাত ডাঙক এতিয়া গছবোৰ বাচি আছে নে নাই আছেতো 100% আমাৰ গুৱাহাটীৰ কিছুমান মানুহে কৈ আছিলে যে গছবিলাক নাবাছে কিয় বোলে বৰষুণ অহা নাই ভগৱানে বাপেকে বৰষুণে বৰষুণ দি দিলে যা যিমান লাগে সিমান বৰষুণ দিলোঁ চব গছবিলাক বাচিলে এতিয়া আমি কি কৰিছোঁ যিমান আত্মসহায়ক গোটৰ মেম্বাৰ আছে এই গোটেই মেম্বাৰক আমি ডিচেম্বৰ মাহত এখন ফৰ্ম দিম ফৰ্মত আপোনালোকে লিখিব লাগিব যে আমি কুকুৰাৰ বিজনেছ কৰিম গাহৰিৰ ব্যৱসায় কৰিম বা আমি গেলামালৰ দোকান দিম বা যিকোনো এই লিখাটোৰ ওপৰতে মই পৰীক্ষা নকৰোঁ আই মাতৃয়ে যিটোৱে লিখি দিব মই সেইটোৱে বিশ্বাস কৰিম আৰু আপোনালোকৰ বেংক একাউণ্টত 10,000 টকাকৈ আমি সোমাই দিম এতিয়া প্ৰথমবাৰটো মই আপোনালোকক বিশ্বাস কৰিলোঁ 10,000 টকা দিলোঁ পিছৰবাৰ কিন্তু মই বিশ্বাস নকৰোঁ পিছৰবাৰ আমি চেকিঙত আহিম যদি 10,000 টকাটো গিৰিয়েকে খাই দিলে হয়নে বহুতৰ অৰুণোদয়ক পুৰুষে লৈ যায় গতিকে এতিয়া মই সব জেগাতে আইসকলক কৈছোঁ যে আমি পুৰুষৰ কাৰণে বেলেগ আঁচনি দিম মহিলাৰ আঁচনিত পুৰুষে হাত দিব নালাগে মহিলাৰ বেলেগ পুৰুষৰ বেলেগ ঠিক আছে যিসকল মহিলাই এই 10,000 টকাটোৰ খত ব্যৱহাৰ কৰিব পিছত তেওঁলোকক মই আৰু 15,000 টকা তেওঁলোকৰ বেংক একাউণ্টত মই ভৰাই দিম আজিলৈকে আপোনালোকে চিন্তা কৰক মহিলাসকলে অৰুণোদয় পালে 16 তাৰিখৰ পৰা মাইক্ৰ'ফাইনেন্স লোন ৰেহাইৰ NOC পাব তাৰ ওপৰত পুৰুষ মহিলা সকলোৰে ঘৰত ৰেচন কাৰ্ড যাব ৰেচন কাৰ্ডৰ ওপৰত 5,00,000 টকাৰ বিনামূলীয়া ট্ৰিটমেণ্ট হ'ব এতিয়া মই আৰু এটা কথা সুধিছোঁ কাৰ কাৰ ল'ৰা ছোৱালী স্কুলত পঢ়ে হাত ডাঙক চবৰে ল'ৰা ছোৱালী স্কুলত পঢ়ে এতিয়া 13 তাৰিখে ক্লাছ 9ত যিমান ল'ৰা ছোৱালী পঢ়ে সকলোকে আমি এখন এখন চাইকেল বিনা পইচাত উপহাৰ হিচাপে দিম যাতে ঘৰৰ পৰা আহিব পাৰে আকৌ মেট্ৰিকত হায়াৰ ছেকেণ্ডাৰীত ফাৰ্ষ্ট ভাল কৰা ল'ৰা ছোৱালীবিলাকৰ কাৰণে স্কুটিৰ ব্যৱস্থাও আছে আমি নৱেম্বৰ মাহত স্কুটিও দিম এতিয়া আপোনালোকে চিন্তা কৰক আৰু এটা কথা আমি যে ঘৰ বনাইছিলোঁ PMY আপোনালোকৰ বহুতেতো চৰকাৰী ঘৰ পোৱা নাই হয়নে নহয় কিমানে চৰকাৰী ঘৰ পোৱা নাই চৰকাৰী ঘৰ কিমানে পোৱা নাই এতিয়া
যী সকলে সরকারি ঘর পোয়া নাই প্রধানমন্ত্রী আবাস যোজনার সাইডে সাইডে আমি মুখ্যমন্ত্রী আবাস যোজনাটাও নতুন কই করিম প্রত্যেক সমষ্টির পড়া মুখ্যমন্ত্রী আবাস যোজনার পড়াও আমি 3000 পরিয়ালক নতুন কই আমি ঘর দিয়া কামও আমি হাতত লম যাতে ঘর নপুয়া মানুষবিলাকে ঘর পায় প্রধানমন্ত্রী ডাঙরিয়াই 20 লাখ ঘর আমাক দিলে আৰু আমি মুখ্যমন্ত্রীর পৰা আমি আৰু 5 লাখ ঘর বনাম তার মানে আমার অসমৰ দুখিয়া পৰিয়াল বিলাকেও এই ঘর বিলাক পাব এতিয়া আপোনালোকে চিন্তা কৰক আগত সরকার আছিল অরুণোদয় নাছিল আগত সরকার আছিল রেশন কার্ড নাছিল আগত সরকার আছিল চিরাঙত 550 কোটি টকার কাম হোৱা নাছিল বাসুগাঁওত ওভারব্রিজও হোৱা নাছিল স্টেডিয়ামও হোৱা নাছিল আজি কিয় হৈছে এতিয়া কোনোবাই কয় যে নহয় সরকারে কেনেকে কৰিছে ট্যাক্স লগাইছে কোনোতো ট্যাক্সও লগোৱা নাই আপোনালোকে যদি পশ্চিমবঙ্গ যায় ডিজেলৰ দাম 93 টকা সকলো মানুহটো কলিকতা যায় শিলিগুড়িত যায় ডিজেল যদি ভৰাই 93 টকা অসমত ডিজেলৰ দাম 90 টকা যদি কোনোবাই পাৰ হৈ পেলাই আমাৰ জলপাইগুড়ি শিলিগুড়ি কোচবিহাৰত যদি পেট্ৰল ভৰাই পেট্ৰলৰ দাম 108 টকা আৰু অসমত যদি পেট্ৰল ভৰাই 98 টকা তাৰ মানে আপোনালোকে চিন্তা কৰক বস্তুৰ দামো কলিকতাতকৈ কম আজি পশ্চিমবংগত চৰকাৰী কৰ্মচাৰীয়ে দিয়ে নাপায় আমি লগে লগে দিয়ে দিওঁ তাৰ পিছতো 5 লাখ টকাৰ বিনামূলীয়া ট্ৰিটমেণ্ট অরুণোদয় ৰেচন কাৰ্ড আত্মসহায়ক গোটৰ আঁচনি যুৱকৰ বাবে 2 লাখ টকাৰ ঋণ অনুদান এই গোটেই কামবিলাক আমি কিয় কৰিব পাৰিছোঁ এটা কাৰণতে কৰিব পাৰিছোঁ যে আপোনালোকে হয় ট্ৰেক্টৰক ভোট দিছিলে নহয় পদুমক ভোট দিছিলে হয়নে নহয় আৰু ভৱিষ্যতে যিমানে পদুম আৰু ট্ৰেক্টৰক ভোট দিব যেনেকে জাৰ্চি গৰু খিলাৰে গাখীৰ ওলায় তেনেকে অসমত বিকাশৰ গাখীৰ ওলাই থাকিব বিকাশৰ গংগা নামি থাকিব এতিয়া কিছুমান মানুহে ঘূৰি ফুৰে মিটিং কৰে ভোট দিয়ক বুলি কয় ভোট দিব পাৰিব কিন্তু গাখীৰ নোলাব কিন্তু ট্ৰেক্টৰ আৰু পদুমক ভোট দিলে গাখীৰে গাখীৰ ওলাব সেইটোৱে হৈছে আটাইতকৈ ডাঙৰ কথা সেইকাৰণে শ্ৰদ্ধাৰ ৰাইজ নৰেন্দ্ৰ মোদী ডাঙৰীয়া দিল্লীত থাকিব মোদী ডাঙৰীয়া হল সূৰ্য প্ৰমোদ বড়ো আৰু মই হল চন্দ্ৰ সূৰ্যৰ পৰা চন্দ্ৰ চন্দ্ৰৰ পৰা পৃথিৱীত পোহৰ এইটো হৈছে নিয়ম আৰু মাজত যদি বেলেগ সোমাই যায় গণ্ডগোল হৈ গল আকৌ আমাৰ গণ্ডগোল হৈ যাব ইমান ফুটিত আমি আছো আগতে বড়োলেণ্ডত বোলে আজি বোমা ফুটে কালি গুলি ফুটে এতিয়া বোমা আৰু গুলি গুলি নুফুটে খালি ইয়াতে বিহু ডান্স হয় বাগৰুম্বা ডান্স হয় ইয়াতে আৰু গুলি তুলিবিলাক মানে পাহৰি গল আগতে বম ফুটে ৰাতিপুৱা ৰাতিপুৱা মই ঘৰত থাকো চিএমৰ ফোন আহে হিমন্ত বিজনীত যাব লাগে কোকৰাঝাৰত যাব লাগে কিয় যাব লাগে বোলে বম ফুটিলে আজিকালিতো এইবোৰ খবৰ নাই বম তম দিয়া ল'ৰাবোৰ ঘৰত সোমাই আহিলে সিহঁতেও খেতি বাতি কৰি খাই আছে সকলোৱে মিলিজুলি খাই আছে আজি বড়োলেণ্ডত যোৱা আঢ়ৈ বছৰত যিমান শান্তি আহিছে স্বাধীনতাৰ 75 বছৰত কেতিয়াও আগতে ইমান শান্তি অহা নাছিল এতিয়া আমাৰ ইউজিদাই কৈছে যে অলপ মাটি বাৰীৰ সমস্যা আছে অলপমান ৰাস্তা ঘাটৰ সমস্যা আছে যদি জীৱন আছে বাকী চব থাকিব যদি জীৱনটো শান্তিত আছে বাকীবোৰটো আমি উলিয়াই লৈ ল'ম ৰাস্তা নাই মেমৰেণ্ডাম দিম স্মাৰক পত্ৰ দিম ৰাস্তাটো পাই যাম কিন্তু যদি জীৱন নাথাকে ৰাস্তাটো লৈ আমি কি লাভ হ'ব আজি আমাৰ বড়োলেণ্ডত আটাইতকৈ ডাঙৰ হৈছে যে ইয়াত শান্তি আছে শান্তিৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত আজি সমন্বয় আছে আৰু বড়োলেণ্ডত আজি বিকাশৰ গংগা আহিছে যাৰ কাৰণে আজি সমগ্ৰ অসমতে আজি বিটিয়াৰ এক শান্তি আৰু বিকাশৰ নতুন এটা অঞ্চল হৈ পৰিছে মই ৰাইজক ধন্যবাদ জনাইছো
আপোনালোকৰ আশীৰ্বাদত আজি এখন শান্তিৰ বিটিয়াৰ হৈছে সমন্বয়ৰ বিটিয়াৰ হৈছে মই এটাই অসমৰ মুখ্যমন্ত্রী হিচাপে আপোনালোকক প্ৰতিশ্ৰুতি দিম বিটিয়াৰৰ উন্নতিৰ বাবে টকা পয়সার কোনো অভাব নহব আপোনালোকক যেতিয়াই জি প্ৰয়োজন ৰাজ্য চৰকাৰে পুঁজি দিব আমাক লাগে শিক্ষাৰ পৰিবেশ আমাক লাগে বিকাশ আমাক লাগে উত্তৰণ মই আশা কৰিছো আজিৰ এই বিকাশৰ কৰ্মসূচিয়ে আপোনালোকৰ মনত বিশ্বাস জন্মাব আপোনালোকৰ ওচৰত আস্থা আহিব যে হয় এই চৰকাৰখনে আপোনালোকৰ কাৰণে কাম কৰিছে আৰু কৰি থাকিব পুনৰ এবাৰ মই আপোনালোকক ধন্যবাদ জনাইছো ইমান দেৰিলৈকে সুন্দৰ কৰি বহি আপোনালোকে এই সভা উপস্থিত থকাৰ বাবে মই ধন্যবাদ জনাইছো আৰু চিৰাং জিলাৰ উন্নয়নৰ কাৰণে আৰু কাম কৰাৰ প্ৰতিশ্ৰুতিৰে মই মোৰ বক্তব্য সামৰণি মাৰিছো মোৰ লগত একেলগে ক'ব নৰেন্দ্ৰ মোদী অলপ ডাঙৰকৈ ক'ব লাগিব মোৰে ভাগৰ লগা নাই আপোনালোকৰ কিয় ভাগৰ লাগে হয় নাই মই দিনটোৰ পৰা ঘূৰি আছো মোৰ ভাগৰ লগা নাই আপোনালোকৰ ভাগৰ লাগিলেতো ময়ে মোৰো ভাগৰ লগা আৰম্ভ হ'ব গতিকে একেলগে ক'ব নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী প্ৰমোদ বড়ো প্ৰমোদ বড়ো জয়ন্ত বসুমতাৰী জয়ন্ত বসুমতাৰী অজয় ৰয় অজয় ৰয় ভাৰত মাতা কি ভাৰত মাতা কি বহুত বহুত ধন্যবাদ।